কি হল লাগিবা নেকি ফটো মাৰি আছে ইয়াত চবেই ধুনীয়া হেল্ল' এভৰিৱান কি খবৰ সকলোৰে ভালনে মোৰো ভালে আজি বহুত দিনৰ পাছত এটা ব্লগ বনাওঁ বুলি ভাবিলোঁ আৰু বছৰটো যাবলৈ হ'ল ভাবিছোঁ আজি পিকনিকলৈ যাওঁ বুলি আমি মানে ভাওনা কৰিছিলোঁ ভাওনা গ্ৰুপটোৱে আজি পিকনিক এটা উলিয়াইছে তালৈকে যাওঁ বুলি ভাবিছোঁ আৰু আজিনো পিকনিকত কি হয় আপোনালোকক দেখাই থাকিম আৰু কোন কোন যায় সেয়াও দেখাই থাকিম তেন্তে বলক মই এতিয়া ৰেডি হ'লোঁ আৰু নিবলৈ অলপ দেৰি পাছত দাদা এজন আহিব তাৰপিছত যাম আৰু আপোনালোকক পিকনিক দেখাই থাকিম গংগাবা পিকনিক খাবলৈ ৰেডি বাইদেউ ঠাণ্ডা বহুত লাগিছে নেকি লাগিবা নেকি লাগিবা লাগিবা প্লেচ পাই গ'লোহি অলপ টাইম হ'ল এতিয়া আমি গৈ আছোঁ নদীৰ কিনাৰলৈ নদীৰ পাৰৰ পৰা আহি ধুনীয়াকৈ চবেই কটা বচাত লাগি গৈছোঁ একদম নিজৰ কামত আৰু গান লাগি আছিলে কাৰণে মই কপিৰাইট লাগিব বুলি ভইচ অভাৰে কৰি দিছোঁ বেয়া নাপাব আৰু এইডোখৰ আমাৰ পিকনিক খোৱা জেগাডোখৰ এয়া এতিয়া জুই ধৰিছে কাৰণ সোনকালে বনালেহে আমি খাই বৈ যাবলৈ পাৰিম আৰু পিকনিকতনো কি হয় দেখাই থাকিম চাই থাকিব কটা বছৰ হোৱাৰ পাছত দাদা এজনে আমাক চিপছ আনি দিলে আমি এতিয়া খাই বহি আছোঁ কৈ দিয়ক ৰুস্তম দা দেখাই পোৱা নাই ফ'কাছে মন এইফালে হাই কৈ দিয়ক মাৰি আছোঁ আৰু ৰখিব চিনাকি কৰাই দিওঁ আজি আমাৰ এজন বিশেষ দাদাৰ লগত আমাৰ শিৱসাগৰৰ পৰা আহি ইয়াত থাকে আজিকালি শিৱসাগৰীয়া মানুহ বোকাজনীয়া কি বুলি ক'ব বোকাজনৰ বাসিন্দা এতিয়া বোকাজনৰ বাসিন্দা লাহে হৈছোঁ লাহে লগতে অসুৰ অম্বৰাসুৰ আজি মানে আমি ভাওনা গ্ৰুপটোৱে পিকনিক খাবলৈ আহিছোঁ মাৰি আছে ইয়াত চবেই ধুনীয়া ধুনীয়া এইখন আমাৰ ধনশ্ৰী নদী এতিয়া সকলোৱে ফটো মাৰিলোঁ এতিয়া আগলৈ অলপ যাওঁ মাছ ফ্ৰাই হাই কৈ দিয়ক এয়া দাদাই মাছ ফ্ৰাই কৰাৰ লগতে হাঁহৰ মাংসও বনাই আছে আৰু আমি খাওঁতে আন্ধাৰে হৈ গ'ল এতিয়া লাষ্টৰ কোটাটোৱে খাই আছে আৰু আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে ইমানো বেছি দেখাব পৰা নাই কাৰণ ভিডিঅ' কৰিবলৈ লাজো লাগে অলপ যিমানখিনি পাৰিছোঁ আপোনালোকক দেখাইছোঁ আৰু এটা ৰিলচ বনাইছোঁ মই সেইটো ইনষ্টাত দিছোঁ আপোনালোকে ইনষ্টাগ্ৰাম মোৰ আইডিটো নাং সংগীতা চাংমাই বুলি পাব প্লিজ ফ'ল' কৰি ল'ব আৰু মোৰ ভিডিঅ'টো চাব পাৰিব আৰু বহুত দিনৰ পাছত আজি ভিডিঅ' এটা দিলোঁ আপোনালোকে ভাল পাব বুলি আশা ৰাখিলোঁ যদি ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু আজি কেইখনমান ফটোৰ সৈতে মই ভিডিঅ'টো ইমানতে ৰাখিছোঁ তেন্তে আজিলৈ বাই